ফ্ৰেণ্ডছ, মই যদি কওঁ মোৰ ওচৰত এনেকুৱা পাৱাৰ আছে যাৰ থ্ৰুদি মই যিকোনো মানুহক মোৰ কথা মতে চলাব পাৰোঁ, মই যি কাম কৰিব কম চব কৰাব পাৰোঁ, বাট এইটো কথা সঁচা বুলি আপোনালোকে কোনো বিলিভ নকৰিব। কিন্তু দ্য চাইক'লজি অফ পাৰ্চুৱেশ্যন এই বুকখন পঢ়াৰ পিছত মই ডেফিনেটলি এতিয়া ক'ব পাৰোঁ সঁচাকৈ এনেকুৱা কিছুমান মাইণ্ড ট্ৰিক্স আছে যাৰ থ্ৰুদি আমি মানুহক একশ্যন ল'ব পাৰ্চুৱেট কৰিব পাৰোঁ। এণ্ড ইভেন এই ট্ৰিক্সবোৰ বিগ কোম্পানীজ, ছাকচেছফুল চেলছমেন, এডভাৰটাইজিং কোম্পানীজ অলৰেডি ইউজ কৰি আছে। এণ্ড যাৰ কাৰণে এই ট্ৰিক্সবোৰ মই নিজে এতিয়া জনাৰ পিছত মই ক'ব পাৰোঁ সঁচাকৈ আমি মানুহক একশ্যন ল'ব পাৰ্চুৱেট কৰিব পাৰোঁ। মেবি সেইটো কাৰোবাক কিবা চেল কৰাৰ ক্ষেত্ৰত, বা আমি যদি কাৰোবাক লাইক কৰোঁ এণ্ড আমি যদি বিচাৰোঁ আমাকো সেই মানুহজন লাইক কৰে, চ' তেনেকুৱা ক্ষেত্ৰত আমি ট্ৰিক্সবোৰ ইউজ কৰিব পাৰোঁ। বাট এটা ৰিকুৱেষ্ট, আমি এই ট্ৰিক্সবোৰ বেলেগৰ বেয়া কৰাৰ বাবে ইউজ কৰিব নালাগে। চ' নাও লেটছ সি দ্য প্ৰিন্সিপালছ বিহাইণ্ড চাইক'লজি অফ পাৰ্চুৱেশ্যন। ফ্ৰেণ্ডছ, আমি হিউমেন বিং যিকোনো এটা একশ্যন লোৱাৰ ক্ষেত্ৰত সেই একশ্যনটো লোৱাৰ পিছপিনে সদায় কিবা কাৰণ থাকে। এক্সাম্পল, আমাৰ ভোক লাগিলে আমি ভাত খাওঁ, দুখ লাগিলে আমাৰ চকুৰ পৰা পানী ওলায়, এণ্ড কাৰোবাৰ ওপৰত খং উঠিলে আমি তাৰ ওপৰত চিঞৰি দিওঁ। চ' আমি ক'ব পাৰোঁ ভোক লগা, আমাৰ মনত দুখ লগা এণ্ড আমাৰ খং উঠা এইবোৰ হৈছে আমাৰ চাইক'লজিকেল ট্ৰিগাৰ বিহাইণ্ড মানুহৰ যিকোনো একশ্যন লোৱাৰ ক্ষেত্ৰত। এণ্ড ছেম এনেকুৱাই চাইক'লজিকেল ট্ৰিগাৰ আমি ক'ব পাৰোঁ ৰিগাৰ্ডিং মানুহৰ পাৰ্চুৱেশ্যন এণ্ড ইনফ্লুৱেঞ্চ কৰাৰ ক্ষেত্ৰত। লাষ্ট ডেট এবাৰ এটা এক্সপেৰিমেণ্ট কৰা হৈছিল মানুহৰ ডিফাৰেণ্ট বিহেভিয়াৰ জনাৰ কাৰণে। এটা লাইব্ৰেৰীত কিছুমান মানুহক 3টা ডিফাৰেণ্ট ৰিকুৱেষ্ট কৰি কোনটো ৰিকুৱেষ্টত মানুহবোৰ বেছি পাৰ্চুৱেট হয় সেইটো চাব। ৰিকুৱেষ্টটো আছিল এটা লাইনত থিয় হৈ জেৰক্স মেচিনটো কেনেকৈ বাকী মানুহবিলাকৰ আগত গৈ ইউজ কৰিব পাৰি। চ' আউট অফ 100% 94% মানুহ ফাৰ্ষ্ট এণ্ড থাৰ্ড ৰিকুৱেষ্টটোত বেছি পাৰ্চুৱেট হৈছিল। যোনটো ৰিকুৱেষ্ট এটা কাৰণ দেখুৱাই মানুহবোৰক কৈছিল, এণ্ড যোনটো এনেকৈ কৈছিল আপোনালোকে যদি বেয়া নাপায় মই জেৰক্স মেচিনটো আগতে ইউজ কৰিব পাৰিম নেকি, কাৰণ মই ইমাৰ্জেঞ্চি মোৰ ডকুমেণ্টবোৰ জেৰক্স কৰি সোনকালে জমা দিব লাগে। চ' এই কাৰণ দেখুৱাই ৰিকুৱেষ্ট কৰাটো আমি ক'ব পাৰোঁ এটা পাৰ্চুৱেশ্যন ট্ৰিগাৰ। আৰু এটা চিম্পল এক্সাম্পল ৰিগাৰ্ডিং পাৰ্চুৱেশ্যন ট্ৰিগাৰ যোনটো কাপোৰৰ ৰিটেইলাৰ দোকানীবোৰে মেক্সিমাম ইউজ কৰে। ডেট ইজ মেক্সিমাম টাইম কাষ্টমাৰবোৰক যোনটো কাপোৰৰ প্ৰাইচ থাকে তাতকৈ 2 টাইমছ হাই প্ৰাইচ কৈ। চ' এই হাই প্ৰাইচটো থাকে পাৰ্চুৱেশ্যন ট্ৰিগাৰ। প্ৰাইচটো হাই কৈ কাপোৰৰ কোৱালিটিও হাই কৈ দিয়ে, এণ্ড দেন আমিও এটা মিনিমাম বাৰ্গেন কৰি কম্পেয়াৰ টু হাই প্ৰাইচ আমিও কাপোৰটো লৈ লওঁ বাই গিভিং মেক্সিমাম প্ৰফিট টু দ্য ৰিটেইলাৰ। চ' এনেকুৱা আৰু 6 ইম্পৰ্টেণ্ট পাৰ্চুৱেশ্যন ট্ৰিগাৰ আছে যোনবোৰে আমি মানুহক আমাৰ মতে একশ্যন ল'ব বা ইনফ্লুৱেঞ্চ কৰিব ইউজ কৰিব পাৰোঁ। চ' নাম্বাৰ 1 স্কেৰচিটি। ফ্ৰেণ্ডছ, স্কেৰচিটি অভাৱত আমি জানো যে যিকোনো বস্তু আমাৰ চকুত মূল্যৱান লাগে, এণ্ড আমি চাগে নিজেও কেতিয়াও ভবা নাই যে অভাৱত আমি নিজেও কিমান একশ্যন লৈ থাকোঁ। এক্সাম্পল, ছাপ'জ আমাৰ লগত এক্সেচিভ পইচা থাকিলে কি কৰোঁ, আমি খৰচ কৰি দিওঁ, এণ্ড আমি সেই সময়ত চিন্তা নকৰোঁ পইচাৰ কথা, কাৰণ আমাৰ সেই সময়ত পইচাৰ কোনো অভাৱ নাথাকে। বাট আকৌ যেতিয়া আমাৰ লগত পইচাৰ অভাৱ থাকে তেতিয়া এই অভাৱ বা স্কেৰচিটিয়ে আমাক চিন্তা ভাৱনা কৰি পইচা খৰচ কৰিব ইনফ্লুৱেঞ্চ কৰে। চ' আমি যোনবোৰ বস্তু আমাৰ কাৰণে স্কেৰ্ছ বা মূল্যৱান আমাৰ চকুত সেইবোৰক আমি বেছি ইম্পৰ্টেণ্ট দিওঁ। ছাপ'জ আমাৰ অসমৰ 1 হৰ্ণ ৰাইন' বৰ্তমান এতিয়া এভাৰেজ সংখ্যাত আছে, বাট যদি কেতিয়াবা কমি কমি ৰেয়াৰেষ্ট স্পিচিছ ৰেঞ্জত আহি যায় তেন আমাৰ কাৰণে 1 হৰ্ণ ৰাইন' আৰু মূল্যৱান বা স্কেৰ্ছ হৈ যাব। এণ্ড দেন আমি একশ্যন ল'ম এই ৰেয়াৰেষ্ট স্পিচিছটোক বচাবৰ কাৰণে, এণ্ড এইটো আমি কৰিম অনলি বিকজ অফ স্কেৰচিটি। ইভেন চেলছমেন, ডাঙৰ ডাঙৰ কোম্পানী এণ্ড টিভি এডভাৰটাইজমেণ্টবোৰতে এই স্কেৰচিটি টেকনিকটো ইউজ কৰে। এক্সাম্পল, ছাপ'জ কেতিয়াবা এটা মোবাইলৰ এডভাৰটাইজমেণ্ট দেখালে লিমিটেড এডিশ্যন বুলি দেখাই দিয়ে। চ' এই লিমিটেড ৱৰ্ডটো মোবাইলটোক বা যিকোনো বেলেগ এটা প্ৰডাক্টৰ বিষয়ে আমাৰ মনত স্কেৰ্ছ ফিলিং আনি দিয়ে। চ' ডেট প্ৰডাক্টটো আমাৰ কাৰণে আৰু মূল্যৱান হৈ যাওক, এণ্ড প্ৰডাক্টটো কিনিব আমি ইনফ্লুৱেঞ্চড হৈ যাওঁ। ইভেন আমি হিউমেন আন এজন অপজিট হিউমেনৰ ওপৰত এই স্কেৰচিটি চাইক'লজিটো ইউজ কৰিব পাৰোঁ। ছাপ'জ আমি কাৰোবাক লাইক কৰিলে আমি আমাৰ অপজিট মানুহজনৰ কাৰণে এনি টাইম এভেইলেবল বুলি দেখুৱাব নালাগে, আমি নিজক স্কেৰ্ছ বুলি অপজিট মানুহজনৰ চকুত বনাই ৰাখিব লাগে, চ' ডেট আমাৰ মূল্যটো যেন বুজি পায় আমাৰ অপজিট মানুহজনে। নাম্বাৰ 2 ৰেচিপ্ৰকেশ্যন। এবাৰ এজন ইউনিভাৰ্চিটি প্ৰফেচাৰ সৰু এটা এক্সপেৰিমেণ্ট কৰিলে। তেখেতে কি কৰিলে, খ্ৰীষ্টমাছৰ টাইমত তেখেতে কিছুমান অচিনাকি মানুহক খ্ৰীষ্টমাছ উইচিং কাৰ্ড চেণ্ড কৰিলে, এণ্ড ইন ৰিটাৰ্ণ সেই অচিনাকি মানুহবোৰে প্ৰফেচাৰজন কোন হয় সেইবোৰ একো এনকুৱাৰী নকৰি তেখেতকো খ্ৰীষ্টমাছ হলিডে উইচিং কাৰ্ড চেণ্ড কৰিলে। চ' আমি এই সৰু ষ্টাডিটোৰ পৰা ক্লিয়াৰলি বুজি পাইছোঁ যে আমি হিউমেন বিং আন এজন হিউমেন বিঙৰ লগত বস্তুবোৰ ছেটেল ৰাখিব বিচাৰোঁ। কোনোবাই যদি আমাৰ কাৰণে কিবা ফেভাৰ কৰিছে দেন আমিও তাৰ কাৰণে কিবা ফেভাৰ কৰোঁ, কাৰণ এইটো এটা পাৰ্চুৱেশ্যন ট্ৰিগাৰ। যদি আমাৰ কাৰণে কোনোবাই কিবা কৰিছে দেন আমিও সেই মানুহজনৰ কাৰণে কিবা কৰোঁ। ছাপ'জ আমাৰ এজন ফ্ৰেণ্ড আমাৰ বাৰ্থডেত যদি কিবা গিফ্ট দিয়ে, চ' আমিও ইন ৰিটাৰ্ণ ফ্ৰেণ্ডজনক তাৰ বাৰ্থডে টাইমত তাক কিবা গিফ্ট দিব লাগিব বুলি অট'মেটিকেলি এটা পাৰ্চুৱেশ্যন ট্ৰিগাৰ আহি যাব, এণ্ড দেন আমি তাৰ লগত এই ছেটেল কৰা কথাটো চিন্তা কৰিম, এণ্ড এই ছেটেল কৰা চিন্তাটোৱে হ'ল ৰেচিপ্ৰকেশ্যন ৰুল অফ হিউমেন চাইক'লজি। আৰু এটা এক্সপেৰিমেণ্ট ডান বাই প্ৰফেচাৰ ডেনিছ ৰিগান অফ কৰ্ণেল ইউনিভাৰ্চিটি এই ৰেচিপ্ৰকেশ্যন ৰুলটো জানিব এক্সপেৰিমেণ্টটো কৰে। এজন মানুহক এটা আৰ্ট এক্সিবিশ্যনত পেইণ্টিংছবোৰৰ ৰেটিংছ দিব এজ এন এক্সপাৰ্ট হিচাপে পঠাইছিল, এণ্ড বেলেগ যোনবোৰ মানুহ তাতে অৰিজিনেলি ৰেটিংছ দিবলৈ গৈছিল পেইণ্টিংছবোৰত সিহঁতক কিছুমান সৰু সৰু ফেভাৰ কৰি সিহঁতে ইন ৰিটাৰ্ণ আকৌ ফেভাৰ কৰে নে নাই সেইটো চাইছিল। এক্সপেৰিমেণ্ট কৰি থকা মানুহজনে তাতে কি কৰিছিল, যেতিয়াই তেখেতে ব্ৰেক টাইমত বাহিৰত ওলাই গৈছিল তাৰে কিছুমান মানুহৰ কাৰণে যাক পানী লাগে তাৰ কাৰণে পানী লৈ আহিছিল, এণ্ড যাক কোক লাগে তাৰ কাৰণে কোক লৈ আহিছিল, এণ্ড আফটাৰ আৰ্ট এক্সিবিশ্যন শেষ হোৱাৰ পিছত সেই মানুহবোৰক ইন ৰিটাৰ্ণ এটা সৰু ফেভাৰ কৰিব কৈছিল।
যোনটো আছিল এটা লটাৰী টিকেট কিনা এক্সপেৰিমেণ্ট কৰি থকা মানুহজনৰ পৰা, যোনটো অনলি 25 চেণ্টছ এণ্ড যোনটো কোক বা পানীৰ প্ৰাইচতকৈ বহুত কম আছিল। চ' মানুহবোৰে উইদাউট হেজিটেশ্যন লটাৰী টিকেট কিনি লৈছিল। যোনবোৰ মানুহক এক্সপেৰিমেণ্টাৰজনে সৰু সৰু ফেভাৰ কৰিছিল এজ কম্পেয়াৰ টু যোনবোৰ মানুহক এক্সপেৰিমেণ্টাৰজনে একো ফেভাৰ কৰা নাই সেই আৰ্ট এক্সিবিশ্যনত। নাম্বাৰ 3 কমিটমেণ্ট এণ্ড কনচিষ্টেঞ্চি। ফ্ৰেণ্ডছ, এই পাৰ্চুৱেশ্যন ট্ৰিগাৰটো ডিপেণ্ড কৰে আমাৰ ডিচিজনৰ ওপৰত। এন এটা ষ্টাডি ডান বাই কানাডিয়ান চাইকলজিষ্ট য'ত দেখা গৈছিল যে কেনেকৈ এটা চইচ বা ডিচিজন ইনফ্লুৱেঞ্চ কৰে এজন মানুহক বিলিভ কৰিব যে তাৰ লোৱা ডিচিজন বা চইচটো ৰাইট বুলি। ষ্টাডিটো আছিল কিছুমান ৰেচিং খেলবোৰত যেনে হৰ্চ ৰেচিঙত মানুহে বেটিং লগায় কোনটো হৰ্চ জিকিব। চ' ৰেচটো শেষ হোৱাৰ আগত কোনো চিয়ৰ নাথাকে যে কোনটো হৰ্চ ৰেচটো জিকিব, বাট আফটাৰ বেট লগোৱাৰ পিছত নিজৰ চইচ কৰা হৰ্চটোৰ ওপৰত চ' দেন চবেই নিজৰ নিজৰ হৰ্চটো লৈ অট'মেটিকেলি চিয়ৰ হৈ যায় যে যোনটো হৰ্চত বেট লগাইছে সেইটোৱে জিকিব। চ' ইয়াতে বিলিভ কৰা ফেক্টৰ আমি ক'ব পাৰোঁ বেটিং লগোৱা টিকেটটো কিনা ডিচিজন। চ' যদি আমাৰ নিজৰ ডিচিজন বা কমিটমেণ্ট আমাক ইমান ইনফ্লুৱেঞ্চ কৰিব পাৰে দেন আমিও বেলেগক এটা ডিচিজন ল'ব দি এণ্ড সেই ডিচিজনটোত কনচিষ্টেঞ্চি ৰাখি আমিও মানুহক আমাৰ মতে একশ্যন ল'ব ইনফ্লুৱেঞ্চ কৰিব পাৰোঁ। ছাপ'জ আমাক যদি কাৰোবাৰ পৰা এটা ডাঙৰ হেল্প লাগে বা ইন ফিউচাৰ কেতিয়াবা হেল্প লাগিব পাৰে, চ' আমি মানুহজনক যাৰ পৰা আমাক হেল্প লাগে তেওঁক আমি আগৰ পৰাই সৰু সৰু হেল্প খুজি মেক্সিমাম টাইম সেই সৰু সৰু হেল্পবোৰত য়েছ কমিটমেণ্ট লৈ সেই সৰু হেল্পবোৰত মানুহজনৰ পৰা কনচিষ্টেঞ্চি ৰাখি আমি আমাৰ ডাঙৰ হেল্পটোৰ কাৰণে মেক্সিমাম চান্স ভৰাই দিওঁ য়েছ কোৱাৰ কাৰণে সেই মানুহজনৰ পৰা। ইভেন ৱৰ্ল্ড ৱাৰ টাইমত যোনবোৰ আমেৰিকান ছ'লজাৰক যেতিয়া কোৰিয়ানবোৰে কেপচাৰ কৰিছিল তেতিয়া কোৰিয়ানবোৰে ছেম কমিটমেণ্ট আৰু কনচিষ্টেঞ্চি পাৰ্চুৱেশ্যন টেকনিকটো ইউজ কৰিছিল আমেৰিকান ছ'লজাৰবোৰক এণ্টি আমেৰিকান বনাবৰ কাৰণে। কোৰিয়ানবোৰে কি কৰিছিল আমেৰিকান ছ'লজাৰবোৰৰ পৰা সৰু সৰু কমিটমেণ্ট লৈছিল। কেতিয়াবা নিজৰ দেশৰ বিষয়ে দুটা নেগেটিভ ৱৰ্ডছ লিখিব দিছিল বা কেতিয়াবা কোৰিয়ানবোৰে যদি কিবা ভাল বিহেভ কৰে সেইবোৰ ক'ব দিছিল। চ' এনেকৈ সৰু সৰু কমিটমেণ্ট লৈ ৰেগুলাৰলি সৰু সৰু একশ্যন লোৱাই আমেৰিকান ছ'লজাৰবোৰক এণ্টি আমেৰিকান বনাই দিছিল। নাম্বাৰ 4 ছ'চিয়েল প্ৰুফ। ফ্ৰেণ্ডছ, আমি হিউমেন বিং মেক্সিমাম টাইম যিকোনো এটা কাম বহুত জল্দি একশ্যন ল'ব ইনফ্লুৱেঞ্চ হৈ যাওঁ যদি সেই ছেম কামটো মেক্সিমাম মানুহে কৰি থাকে এণ্ড আমি সেই কামটো যদি ৰেগুলাৰলি বেলেগে কৰি থাকে চাই থাকোঁ দেন আমিও সেই মানুহবোৰক চাই আমিও ইনফ্লুৱেঞ্চ হৈ যাওঁ কামটো কৰিবৰ কাৰণে। টু ইলাষ্ট্ৰেট এই ছ'চিয়েল প্ৰুফ যোনটো পাৰ্চুৱেশ্যন ট্ৰিগাৰ আমি টিভি এডভাৰটাইজমেণ্ট বা কমেডি শ্ব'বোৰত আমি দেখা পাই থাকোঁ। কাৰণ কেতিয়াবা এটা প্ৰডাক্ট লাৰ্জেষ্ট চেলিং বা ফাষ্টেষ্ট গ্ৰ'য়িং দেখুওৱা কাৰণ থাকে আমাক ছ'চিয়েল প্ৰুফ দেখুওৱা এণ্ড কয় যে প্ৰডাক্টটো মেক্সিমাম মানুহে ইউজ কৰি আছে। এণ্ড ছেম কমেডি শ্ব'বোৰত কি কৰে এটা জ'ক কোৱাৰ পিছত এটা ৰেকৰ্ডেড হাঁহি চলাই দিয়ে এণ্ড আমিও সেই হাঁহিটো চবেই জ'কটো শুনি হাঁহি দিয়া বুলি ভাবি আমিও হাঁহি দিওঁ। চ' এই ছ'চিয়েল প্ৰুফ পাৰ্চুৱেশ্যন ট্ৰিগাৰটো আমি ক'ব পাৰোঁ মানুহৰ আন এজন মানুহৰ পৰা যিকোনো একশ্যন কপি কৰা ট্ৰিগাৰ যোনটো আমিও ইউজ কৰিব পাৰোঁ মানুহক ইনফ্লুৱেঞ্চ কৰিব একশ্যন ল'বৰ কাৰণে। এবাৰ মই নিজেই এটা ইম্পৰ্টেণ্ট মিটিঙৰ ইনভিটেশ্যন লৈ দুজন ডক্টৰক ইনভাইট কৰিব গৈছিলোঁ এণ্ড কোইনচিডেণ্টলি সেই দুজন ডক্টৰৰ মাজত ফ্ৰেণ্ডশ্বিপো আছিল এণ্ড অলপ কম্পিটিশ্যনো আছিল। চ' আননয়িংলি সেই দুজন ডক্টৰক মই মিটিঙত চিয়ৰ আনিব এই ছ'চিয়েল প্ৰুফ টেকনিকটো ইউজ কৰিছিলোঁ। মই ফাৰ্ষ্ট ডক্টৰটোক ইনভাইট কৰিব ছেকেণ্ড ডক্টৰটোৰ কথা চিয়ৰ তেখেত মিটিঙত যাব বুলি কৈছিলোঁ এণ্ড ছেকেণ্ড ডক্টৰটোক ফাৰ্ষ্ট ডক্টৰটোৰ কথা ছেম তেখেতেও মিটিঙত চিয়ৰ যাব বুলি কৈছিলোঁ। চ' মই দুজন ডক্টৰক তেখেত দুকৰ একশ্যন কপি কৰাই ফাইনেলি দুজনকে ছাকচেছফুলি মিটিঙত এটেণ্ড কৰাইছিলোঁ। নাম্বাৰ 5 লাইকিং। ফ্ৰেণ্ডছ, আপোনালোকে হয়তো জানি ছাৰপ্ৰাইজ হ'ব যে আমি কাৰোবাক লাইক কৰা এণ্ড কোনোবাই আমাক লাইক কৰা এই লাইকিং হিউমেন চাইকলজিটো আমি এজ এ পাৰ্চুৱেশ্যন ট্ৰিগাৰ ইউজ কৰিব পাৰোঁ। এণ্ড চাব গ'লে এইটো কথা সঁচাই কাৰণ আমি যাক লাইক কৰোঁ ফেমিলি ফ্ৰেণ্ডছ বা যিকোনো ৰিলেশ্যনৰ এজন চিনাকি মানুহ আমি সেই মানুহজনৰ কথা ইনষ্টেণ্টলি ডিনাই কৰিব নোৱাৰোঁ। এবাৰ হ'লেও চিন্তা কৰিম মানুহজনক ডিনাই কৰাৰ আগত। চ' সেইকাৰণে আমি এজন লাইফত লাইকেবল পাৰ্চন হ'ব লাগে এণ্ড আমি এইটো কৰিব পাৰোঁ বাই ইম্প্ৰুভিং আৱাৰ ফিজিকেল এট্ৰেক্টিভনেছ। এক্সাম্পল, আমি যদি আমাৰ ড্ৰেছিং চেন্স ইম্প্ৰুভ কৰোঁ দেন মানুহৰ চকুত আমি অট'মেটিকেলি এটা ইম্প্ৰেশ্যন ক্ৰিয়েট কৰোঁ যেতিয়া আমি মানুহৰ লগত কথা পাতোঁ। চ' সেই ইম্প্ৰেশ্যনটো এজ এ পাৰ্চুৱেশ্যন ট্ৰিগাৰ মানুহৰ মনত কাম কৰে এণ্ড আমি এজন লাইকেবল পাৰ্চন হ'ব পাৰোঁ মানুহক ৰেচপেক্ট দি এণ্ড আমাৰ কমিউনিকেশ্যন টেকনিকবোৰ ইম্প্ৰুভ কৰি। এণ্ড আপোনালোকে যদি আৰু জানিব বিচাৰে আমি লাইফত কেনেকৈ এজন লাইকেবল পাৰ্চন হ'ব পাৰোঁ দেন ওপৰত আই বাটনত ক্লিক কৰি মোৰ হাউ টু এট্ৰেক্ট পিপল টু লাইক ইউ ভিডিঅ'টো চাব পাৰে। নাম্বাৰ 6 অথৰিটি। ফ্ৰেণ্ডছ, এই পাৰ্চুৱেশ্যন ট্ৰিগাৰটো হ'ল চবতকৈ বেছিক পাৰ্চুৱেশ্যন ট্ৰিগাৰ এণ্ড এই পাৰ্চুৱেশ্যন ট্ৰিগাৰটো আমি লাইফত সদায় দেখা পাই থাকোঁ। এক্সাম্পল, আমাৰ পেৰেণ্টছ, টিচাৰ, ডক্টৰ, পুলিচ বা যিকোনো এজন ৰেচপেক্টেবল পাৰ্চন আমাৰ ছ'চাইটিৰ। কাৰণ আমি আমাৰ পেৰেণ্টছ এণ্ড টিচাৰৰ কথা শুনোঁ বিকজ আমি ভাবোঁ যে তেওঁলোকৰ নলেজ এণ্ড এক্সপিৰিয়েঞ্চ ইন লাইফ আমাতকৈ বেছি এণ্ড অবভিয়াছলি আমি তেওঁলোকৰ ৰেচপেক্ট কৰোঁ সেইকাৰণেও। এণ্ড আমি পুলিচ বা গভৰ্ণমেণ্টৰ কথা শুনোঁ বিকজ অফ ল এণ্ড অৰ্ডাৰ এণ্ড এজন ডক্টৰ বা ৰেচপেক্টেবল মানুহৰ কথা শুনোঁ বিকজ আমি তেওঁলোকক ৰেচপেক্ট কৰোঁ সেইকাৰণে। চ' আমিও যদি এজন ৰেচপেক্টেবল পাৰ্চন হ'ব পাৰোঁ লাইফত দেন আমিও মানুহক একশ্যন ল'ব ইনফ্লুৱেঞ্চ কৰিব পাৰিম। চ' ফ্ৰেণ্ডছ, এই আছিল 6টা পাৰ্চুৱেশ্যন ট্ৰিগাৰ ফ্ৰম দ্য বুক দ্য চাইকলজি অফ পাৰ্চুৱেশ্যন যাৰ থ্ৰুদি আমি জানিব পাৰোঁ আমি কেনেকৈ বেলেগৰ কথাত একশ্যন ল'ব ইনফ্লুৱেঞ্চ হৈ যাওঁ এণ্ড আমিও যদি এই পাৰ্চুৱেশ্যন ট্ৰিগাৰবোৰ টেকফুলি ইউজ কৰোঁ দেন আমিও মানুহক একশ্যন ল'ব ইনফ্লুৱেঞ্চ কৰিব পাৰিম। এণ্ড থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে এণ্ড ছাবস্ক্ৰাইব কৰক মোৰ চেনেলটো যদি মোৰ আৰু এনেকুৱা ভেলুৱেবল ভিডিঅ' মিছ কৰিব নিবিচাৰে। এণ্ড যিমান পাৰে সিমান নলেজ গেইন কৰি থাকক বিকজ হেল্প ইয়ৰ চেল্ফ টু গেইন নলেজ ডেট ইজ চেল্ফ হেল্প।